মহালয়াৰ পৰা অতি পদাদী কল্পাৰম্ভৰ পৰা একে নৱমীলৈকে ইয়াত শ্ৰী শ্ৰী দুৰ্গাদেৱীৰ শৰৎকালীয় দুৰ্গা পূজা কৰা হয়। আমাৰ ইয়াত বিশেষ বৈশিষ্ট্য এটা আছে, বিজয়া নাই, মানে বিজয়া দশমী নাই। আমি নৱমীলৈকে সম্পূৰ্ণ পূজাখিনি নিয়ম নীতিৰে কৰিব লাগিব। আৰু ইয়াত এটা বিশেষ বৈশিষ্ট্য আছে, আমাৰ ইয়াত মৃন্ময় প্ৰতিমা আগৰে পৰা চলা নাই, কিয়নো আমাৰ দৰং ৰজা ৰাজেশ্বৰ সিংহৰ দিনত 1681 চ.5 আঘোণ এই তাৰিখত দৰঙী ৰজা নাৰায়ণৰ দিনত, ধৰ্মনাৰায়ণৰ দিনত আমাক এই সত্ৰৰ তাম্ৰশলী প্ৰদান কৰিছিলে। তেওঁলোকে স্বীকৃতি দিছিলে যে এইখন এখন আমাৰ সত্ৰ। সত্ৰখনৰ এটা বৈশিষ্ট্য আছে, আমাৰ বিশেষকৈ অসমৰটো নাজানো, কিন্তু দৰঙত